সি কালি অলপ দেরিকে আইছে, 7:30 মানত আহি পাইছে। আহি পাই মোক ফোন কৰিছে, তুমি উলুয়া, মই শিৱ মন্দিৰ পাইছো। তাৰপিছত মই ঠিক আছে বুলি ওলাইছো। উলুয়া টাইমতে তাৰ মোবাইলৰ পৰা আৰু এটা ফোন আহিল, আৰু এটা ফোন। আৰু বেলেগ ছোৱালীয়ে মানে মোক কৈছে আপোনাৰ এনেকুৱা এনেকুৱা হৈছে, আংকেলক কোনোবাই এনেকে কৰিছে বুলি। তাৰ মানে এটা দুটা নহয়, বহুত মানুহৰ লগত তাৰ ইমান নবনে, ভাল নহয় তাৰ ৰিলেশ্যন বহুত মানুহৰ লগত। এইটো ইহঁতৰ ঘৰৰ মানুহে লুকাব পাৰে, কিন্তু মই খোলা খুলি কৈছো ৰিলেশ্যনটো কি মানে, সি মদ নাখালে থাকিব নোৱাৰে। সি দিনে ৰাতিয়ে পাৰিলে মদ খাই থাকিব, সেনেকুৱা টাইপৰ হয়। আৰু মদ খাই কাক কি ক'ব লাগে, কাৰ ওপৰত হাত উঠাই দিয়ে, কাবালত কাজিয়া কৰে, অফিচৰ মানুহৰ লগতো তাম ভাল নহয়, তাৰ মেনেজাৰৰ লগতো সেইদিনা এদিনাই বেয়াকে কাজিয়া হৈছে তাৰ। মানে ডেইলি ক'ব গ'লে ডেইলিয়ে হয়, এটাৰ লগত হৈয়ে থাকে। এতিয়া তাৰ ঘৰৰ মানুহে ইফালে ডাইৰেক্ট ব্লেম দিলে নহ'ব নহয়, সি আগতো মোক কিমান এনেকৈ অত্যাচাৰ কৰিছে, মাৰিছে, তথাপিও মই সেইবিলাক পাহৰি মই তাৰ লগত ভালকৈ আছোঁ। মই মোৰ যোনটো আগৰ হাজবেণ্ড আছিল তাৰ লগত ডিভৰ্চ হোৱাৰ পিছত মই ইয়াৰ লগত থকা মোৰ ৰিলেশ্যনত তিনি বছৰ মানে হ'ল ক'ব গ'লে। তাৰপিছত আমাৰ দুটাৰ কাজিয়া হ'ল। কাজিয়া হোৱাৰ পিছত মই ঘৰত গুচি আহিলোঁ। ঘৰত গুচি আহি ইয়াতে এক বছৰমান আছোঁ মই। আৰু এনেকুৱাতো আগতেও আহিছিল সি মোক, আমি এনেকুৱা নহয় যে সি নতুনকৈ আহিছে, নিব আহিছে। আমি ইয়াতে কিমান আপ ডাউন কৰি থাকোঁ, অহা যোৱা কৰোঁ, নিজৰ জাগা হয়, নিজৰ মানুহ হয়, কিমান চিনাকি মানুহ আছে ইয়াতে। তেওঁ মানে তাতে তাৰ লগৰ ল'ৰা আছে, এই যোনটো নামঘৰ যে আছে, নামঘৰৰ ওচৰতে তাৰ অফিচৰে লগৰ ল'ৰা আছে। এতিয়া নামটো মই ক'ব নোৱাৰোঁ, নকওঁ মই। তাতে তাৰ লগৰ ল'ৰা আছে, সেই লগৰ ল'ৰাৰ লগতে সি তাতে মোক, মই যেতিয়ালৈকে নোলাওঁ সি সেই লগৰ ল'ৰাৰ লগতে সি বহি কথা পাতি থাকে। সেইকাৰণে চাগে সি মোক কৈছিল তুমি ওলাই লোৱা, ওলাই লোৱাৰ পিছত মোক ফোন কৰিবা, তেতিয়াহে মই, সিও নিজে ইয়ালৈকে আহিব ভাল নাপায়। সি ইয়ালৈকে কেতিয়াও অহা নাই, সি কেতিয়াবা মাজে মাজেহে এই দোকানলৈকে আহে, দোকানলৈকে আহি তুমি ওলাই আহা, মই আহিছো। নাহে, কাৰণটো হ'ল সি বেলেগ কাষ্টৰ হয়, মই বেলেগ কাষ্টৰ। আৰু মোৰ ঘৰৰ পৰা মানে ইমান হেৰিটো নকৰে, আৰু মোৰ ঘৰৰ মানুহ তাৰ লগত একো হেৰি নাই, লিংক নাই। বিয়াটো কি আনুষ্ঠানিক আছিল, কোন হৈছিল বিয়া? তাৰ ঘৰতে হৈছিল, তাৰ ঘৰতে হৈছিল। পৰিয়ালৰ লোকে কৈছে যে বিয়া হোৱাটো গম নাপায় বুলি কৈছে, অঞ্জনৰ লগত আপোনাৰ বিয়া। কিয় মিছা কথা কৈ আছে? মোৰ তাত ফটো আছে, মোবাইলত ফটো আছে, মই দেখাব পাৰোঁ। ক'ত হৈছিল বিয়াখন? তাতে হৈছিল, তাৰ ঘৰতে। আকৌ স্বামীৰ লগত মানে সি জব চব কৰা নাছিলে, আৰু মই তাক মানে ইয়াতে থাকিব কৈছিলোঁ, মোৰ আগৰ হাজবেণ্ডটো ইয়াতে থাকিব কৈছিলোঁ। ইয়াতে থাকি মানে মোকো চোৱা লোৱা, বাবুকো চোৱা লোৱা এনেকে থাকিব দিছিলোঁ। সি থাকিব নিবিচাৰে, সি ঘৰতে যাব বিচাৰে। আপুনি আৰু এজন ল'ৰাক ভাল পাই বুলি কৈছে, সেই ল'ৰাজন কোন? কোনে কৈছে এইটো কথা? মিছা কথা কৈছে তেনেহ'লে। মই কি দৰকাৰ পৰিছে ইমান মদ খাই, দিনে ৰাতিয়ে মদ খাই তাৰ লগত মই কি দৰকাৰ পৰিছে পঢ়ি থাকিবলৈ? বেলেগ ল'ৰা ভাল পায় সেনেকুৱা হ'লেতো মই লিগেলি গুচি আহিলোঁ হয়। তাৰ লগততো মই একো কাগজো কৰা নাই, কোৰ্ট মেৰেজো কৰা নাই, একো কৰা নাই মই। বিয়াটো এনে নিয়ম মতে সিহঁতৰ ঘৰত যিখিনি নিয়ম কৰিব লাগে মোক সি লৈ গৈছে, লৈ যায় নিয়ম মতে যিখিনি কৰিব লাগে সেইখিনি কৰিছে, কৰি লৈহে আমি তেনেকে আছো। মই তাৰ লগত একো কাগজ চাগজ একো হেৰি কৰা নাইতো। সন্দেহটো এইটোৱে আছে যে তাৰ যিকোনো কোনোবা লগৰ ল'ৰা থাকিব পাৰে যোনে তাক টাৰ্গেট কৰি ৰাখিছে এনেকে কৰিম বুলি। পৰিয়ালৰ মানুহে একচেপ্ট নকৰে হয়, মনৰ পৰা একচেপ্ট কৰা নাই, কিন্তু বাহিৰে বাহিৰে সি যিহেতু বেছিকে উৎপাত কৰে, মাৰপিট কৰে, আৰু এনেকুৱাও কাণ্ড হৈ যায় যে সি মাকৰ ওপৰতো হাত উঠাই দিব, সেনেকুৱা টাইপ ল'ৰা হয় সি। একবাৰ মানে ফাইনেন্সিয়েলি অলপ প্ৰব্লেম হৈ আছিলে, যাৰ কাৰণে সি কাবালত কণ্টেক্ট কৰিছিল, মানে ড্ৰাগছ চাপ্লাই কৰে চাগে, মই নাজানো, ইমান নাজানো, সি মোক নকয়, মোক খুলি নকয়। এতিয়া ড্ৰাগছ মানে চাপ্লাই কৰা মানুহৰ লগত তাৰ চিনাকি আছে, সি মোক ডাইৰেক্ট খুলি কৈছিল, পইচাৰ কাৰণে কৰোঁ নেকি কৈছিল মই, কিন্তু মই মানা কৰিছোঁ, কিন্তু মই এইবিলাক কেছত ফাঁচিব নিবিচাৰোঁ। এইটো যেতিয়া আমি হেংৰাবাৰী ৰেণ্টত আছিলোঁ, লিচু বাগান, তাতে কৈছিলে।